নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক আমাৰ ইউটিউব অপচনত আজিবোৰ টেকনলজিলৈ স্বাগতম দিছোঁ। বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিও পুৱাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰকেইটা আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আৰু যদিহে চেনেলটোত নতুনকৈ আহিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এতিয়ালৈকে যদি ভিডিঅ'টো লাইক কৰা নাই, লাইক কৰিবা আৰু শ্বেয়াৰ কৰিব নাপাহৰিবা। তো বেছি পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আহক, আজিৰ পুৱাৰ প্ৰথমটো এটা বহুতে গুৰুত্বপূৰ্ণ এটা খবৰ আহিছে। প্ৰথম খবৰটো হৈছে জাগিৰোদ কাগজ কল কৰ্মচাৰীৰ প্ৰতিবাদ, উপস্থিত অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈ। জাগিৰোদ কাগজ কলৰ সন্মুখত কাগজ কল কৰ্মচাৰীসকলৰ প্ৰতিবাদ, 3 ঘণ্টা অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰিলে কৰ্মচাৰীসকলে। কাগজ কলটো পুনৰুজ্জীৱিত কৰাৰ লগতে কৰ্মচাৰীসকলৰ সকলো দাবী পূৰণৰ দাবী। প্ৰতিবাদস্থলীত উপস্থিত অসমৰ জাতীয় পৰিষদৰ এটা সজাতি দল, সভাপতি লুৰিণজ্যোতি গগৈৰ নেতৃত্বত প্ৰতিবাদস্থলীত উপস্থিত সজাতি দলটো। প্ৰতিবাদৰ পাছতে কৰ্মচাৰীসকলৰ সৈতে এক আলোচনাত মিলিত হয় লুৰিণজ্যোতি গগৈ। দ্বিতীয় পৰ্যায়ত প্ৰধানমন্ত্ৰী মোদী আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলক প্ৰদান কৰা হ'ব কভিড-19 ভেকচিন। বিশেষ সূত্ৰৰ পৰা লাভ কৰা খবৰ অনুসৰি ভাৰতত কভিড-19 ভেকচিন টীকাকৰণ অভিযানৰ দ্বিতীয় পৰ্যায়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু দেশৰ সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে লাভ কৰিব কভিড ভেকচিন। উল্লেখ্য যে ভাৰতত কভিড ভেকচিনৰ টীকাকৰণ অভিযানৰ আৰম্ভণি হৈছিল 16 তাৰিখে। প্ৰথম পৰ্যায়ত দেশত চিকিৎসক স্বাস্থ্যকৰ্মীসকলক সামৰি লোৱা হৈছিল। দ্বিতীয় পৰ্যায়ত 50ৰ ঊৰ্ধ আৰু লক্ষণ থকা ব্যক্তিসকলক লাভ কৰিব এই ভেকচিন। শাসনৰ বাক জুৰি লোৱাৰ পিছতে জো বাইডেনে ওফৰাই পেলালে ট্ৰাম্পৰ বহুনীতি। আমেৰিকাৰ নতুন ৰাষ্ট্ৰপতি জো বাইডেন কালি নিশা শপত লোৱাৰ পিছতে ওফৰাই পেলালে কিছুমান নীতি। প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে প্ৰৱৰ্তন কৰা কিছুমান অলাগতিয়াল জনসাধাৰণ নিবিচৰা নীতিৰ সমাপ্ত ঘটালে আমেৰিকাৰ নৱনিৰ্বাচিত ৰাষ্ট্ৰপতিয়ে। আমেৰিকাৰ 43 সংখ্যক ৰাষ্ট্ৰপতি ৰূপে শাসনভাৰ লোৱাৰ পিছতে জো বাইডেনে ল'লে কিছু মহত্বপূৰ্ণ সিদ্ধান্ত। মুছলমান দেশৰ নাগৰিকৰ আমেৰিকাত যাত্ৰাৰ ক্ষেত্ৰত ট্ৰাম্পে লগোৱা নিষেধাজ্ঞা প্ৰত্যাহাৰ। কৰোনা মহামাৰীৰ বাবে সুৰক্ষাজনিত কৰণ প্ৰতি লক্ষ্য ৰাখি মাস্ক পৰিধান কৰাটো বাধ্যতামূলক। জলবায়ু পৰিৱৰ্তনৰ কাৰণে আমেৰিকাক পুনৰ অন্তৰ্ভুক্তি। বিশ্ব স্বাস্থ্য সংগঠনৰ পৰা আঁতৰি অহা সিদ্ধান্ত খাৰিজ। সীমান্তত দেৱাল বনোৱাৰ সিদ্ধান্ত সামৰণি, লগতে ইয়াৰ বাবে সংগ্ৰহ কৰা পুঁজি সংগ্ৰহৰ কামো খাৰিজ। সাধাৰণ লোকক আৰ্থিক সহায়ৰ বাবে আঁচনি ঘোষণা কৰাৰ লগতে ছাত্ৰবৃত্তিৰ লোন কিস্তিৰ বাবে সময়সীমা বৃদ্ধি। ইফালে মোদী আগমনৰ বিৰোধিতাৰে কাইলৈ 12 ঘণ্টীয়া বন্ধ ঘোষণা কৰিছে এইখন জিলাত। 23 জানুৱাৰীত নৰেন্দ্ৰ মোদী আহিব অসমলৈ। অসমৰ শিৱসাগৰ জিলাৰ জেৰেঙা পথাৰত অনুষ্ঠিত হ'বলগা ভূমিপত্ৰ প্ৰদান অনুষ্ঠানৰ পূৰ্বে শিৱসাগৰ জিলা বন্ধ ঘোষণা কৰিছে সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদ অসমে। 22 জানুৱাৰী তাৰিখে পুৱা 6 বজাৰ পৰা 12 ঘণ্টীয়া বন্ধ ঘোষণা শিৱসাগৰ জিলাত। ইয়াৰ বিপৰীতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শিৱসাগৰ ভ্ৰমণ কাৰ্যসূচীৰ তীব্ৰ বিৰোধিতা কৰিবই বীৰ লাচিত সেনা অসমে কলা পতাকা প্ৰদৰ্শন কৰা ঘোষণা কৰিছে। শিৱসাগৰৰ জেৰেঙা পথাৰত অহা 23 জানুৱাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অংশগ্ৰহণেৰে অনুষ্ঠিত হ'বলগীয়া ভূমিপত্ৰ প্ৰদান অনুষ্ঠানত 1 লাখ ভূমিহীন লোকক মাটিপত্ৰ প্ৰদান কৰিব প্ৰধানমন্ত্ৰীয়ে। এফালে বন্ধ ঘোষণা, আনফালে চৰকাৰী বিভাগৰ সময়ৰ তত্বাৱধানত জেৰেঙা ক্ষেত্ৰত 3খন হেলিপেড, 1টা সংযোগী পথ, লক্ষাধিক লোক উপস্থিত থাকিব পৰা বৃহৎ মণ্ডপ, পাৰ্কিং, প্ৰস্ৰাৱগাৰ আদিকে ধৰি এক ব্যাপক প্ৰস্তুতি সম্পন্ন কৰা হৈছে। শ্ৰমিকৰ মজুৰি বৃদ্ধি, জনজাতিকৰণ, ভূমিৰ পত্ৰ প্ৰদানৰ দাবীত গোসাঁইগাঁৱত চাহ শ্ৰমিকৰ প্ৰতিবাদ। অসমৰ চাহ জনগোষ্ঠীৰ দীৰ্ঘদিনৰ পৰা আৰ্থ সামাজিক, ৰাজনৈতিক, শিক্ষা, সংস্কৃতি আদি ক্ষেত্ৰত চৰকাৰীভাৱে অৱহেলিত হৈ আহিছে। চৰকাৰৰ হাতত চাহ জনগোষ্ঠীটোক আগুৱাই নিবলৈ কোনো দীৰ্ঘম্যাদী পৰিকল্পনা নাই। অকল নিষ্পেষিত অৱহেলিত জাতিত পৰিণত হৈছে চাহ জনগোষ্ঠীটো। এই মন্তব্য কৰে মৰণাই চাহ বাগিচা শ্ৰমিক সংঘৰ সভাপতি লেলিন বাৰ্লাই। লেলিন বাৰ্লাই আৰু কয়, আজি আমি অৱস্থান ধৰ্মঘট আৰু প্ৰতিবাদী সমাৱেশ ৰূপায়ণ কৰিবলৈ বাধ্য হৈছোঁ। শ্ৰমিকসকলৰ মজুৰি বৃদ্ধি, আদিবাসীসকলৰ জনজাতিকৰণ, বাগানৰ শিক্ষিত ল'ৰা ছোৱালীক চাকৰি প্ৰদান, বাগানৰ শ্ৰমিকৰ প্ৰতিটো একাউণ্টত 3000 টকাকৈ দিয়া, নাগৰিকত্ব সংশোধনী বিল বাতিল, নতুন পেঞ্চন আঁচনি বাতিল আৰু শ্ৰমিকৰ ভূমিপত্ৰ প্ৰদানৰ দাবীত গোসাঁইগাঁও মহকুমাৰ অন্তৰ্গত মৰাণাই চাহ বাগিচাৰ শ্ৰমিকসকলৰ বৃহস্পতিবাৰে পুৱা 8 বজাত চাহ বাগিচাকাৰৰ এই প্ৰতিবাদ সমাৱেশ আৰু অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। অসম চাহ মজদুৰ সংঘৰ মৰাণাই চাহ বাগিচা গোটৰ শ্ৰমিকসকলে আজি হাতে হাতে বেনাৰ, ফেটচন, প্লে কাৰ্ড আদি লৈ চাহ বাগিচাখনৰ চাৰিওফালে সমদল কৰি বাগিচাখনৰ পৰিৱেশ উত্তাল কৰি তোলে। পিছত চাহ শ্ৰমিকসকলে মৰাণাই চাহ বাগিচা বাগানৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত অৱস্থান ধৰ্মঘট পালন কৰে। আনহাতে মৰাণাই চাহ বাগিচা চাহ শ্ৰমিক সন্থাৰ সম্পাদক ব্ৰিজেছ বেচৰাই
বেচাৰে জানিবলৈ দিয়া মতে অসম চাহ মাছ দৌৰ সংঘই চাহ শ্ৰমিকৰ মজুৰি 167 টকাৰ পৰা 351 টকালৈ বৃদ্ধি কৰাৰ লগতে চাহ শ্ৰমিকসকলৰ ভূমি পট্টা প্ৰদান কৰাৰ বাবে অসম চৰকাৰ আৰু চাহ বাগিচাৰ মালিক পক্ষৰ ওচৰত বহুদিনৰ পৰাই দাবী জনাই আহিছে। কিন্তু অসম চৰকাৰ তথা বাগিচা কৰ্তৃপক্ষ শ্ৰমিকসকলৰ উক্ত দাবী পূৰণ নকৰাত মৰণে চাহ বাগিচাৰ শ্ৰমিকসকলে আজি প্ৰতিবাদী কাৰ্যসূচী পালন কৰে। বিজেপিৰ বি টিম হৈ কাম কৰিছে নেকি অখিল গগৈ? অখিল গগৈ কঠোৰ সমালোচনা সাংসদ প্ৰদ্যুৎ বৰদলৈ। অখিল গগৈ আজমলক কিয় সাংবাদিক বুলি ক'ব? আগতে দেখোন অখিল গগৈ AODFৰ সৈতে একেলগে বহু কাম কৰিছিল। প্ৰথমবাৰৰ বাবে অখিল গগৈক এইদৰে আক্ৰমণ কৰিলে কংগ্ৰেছৰ জ্যেষ্ঠ নেতা তথা নগাঁৱৰ লোকসভা সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ। হোজাই জিলাৰ নীলবাগানত এখন ফুটবল খেল উদ্বোধন কৰিবলৈ গৈ সাংবাদিকৰ সন্মুখত এই মন্তব্য কৰিলে সাংসদ প্ৰদ্যুৎ বৰদলৈ। উল্লেখযোগ্য যে যমুনামুখ সমষ্টিৰ ডবকাত বুধবাৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে জন্ম দিয়া আঞ্চলিক ৰাজনৈতিক দলৰ ৰাজ্য দলে এখন বিশাল গণসমাৱেশৰ আয়োজন কৰিছিল। এই সভাত ৰাজ্য দলৰ নেতৃত্বত বিজেপিৰ লগতে AODFৰ সাংসদ বদৰুদ্দিন আজমলকো কঠোৰ সমালোচনা কৰিছিল। ৰাজ্য দলৰ নেতৃত্ব বদৰুদ্দিন আজমলক সাম্প্ৰদায়িক বুলি কৰা মন্তব্যৰ বিষয়ে সাংবাদিকে সাংসদগৰাকীক সোধা প্ৰশ্ন উত্তৰত তেওঁ কয়, আমাৰ লগত কেৱল AODF নহয় কেইবাটাও বাওঁপন্থী দলে মিত্ৰতা কৰিছে। এতিয়া তেওঁলোকে বাওঁপন্থী দলকো সাংবাদিক বুলি ক'ব নেকি? অখিল গগৈ অথবা ৰাজ্য দলে বিজেপিৰ বি টিম হৈ কাম কৰিছে নেকি সেয়াও আমি চাব লাগিব। আনহাতে নেডাৰ আহ্বায়ক দত্ত হিমন্ত বিশ্ব শৰ্মাক কঠোৰ সমালোচনা কৰি সাংসদ প্ৰদ্যুৎ বৰদলৈ কয়, হিমন্তৰ কামেই হ'ল লাজনাইকীয়া, সাম্প্ৰদায়িক মন্তব্য দিয়া। এইবাৰ নিৰ্বাচনত কংগ্ৰেছ AODFৰ নেতৃত্বাধীন মহাজোঁটে চৰকাৰ গঠন কৰাটো নিশ্চিত। আজিৰ সন্ধিয়া প্ৰথম দুটা বহুতে গুৰুত্বপূৰ্ণ এটা খবৰলৈ আহিছে, মুখ্য নিৰ্বাচন আয়ুক্তৰ গুৰুত্বপূৰ্ণ ঘোষণা। 2021 নিৰ্বাচনত প্ৰাৰ্থী আৰু ভোটাৰলৈ কি কি নিয়ম? হোটেল ৰেডিচনত দেশৰ মুখ্য নিৰ্বাচন আয়ুক্তৰ সংবাদমেল। সংবাদমেলত তেওঁৰ লগতে নিৰ্বাচন আয়ুক্ত সুনীল চন্দ্ৰ আৰু ৰাজীৱ কুমাৰ উপস্থিত থাকে। সংবাদমেলত মুখ্য নিৰ্বাচন আয়ুক্ত সুনীল আৰোৰা বহুকেইটা গুৰুত্বপূৰ্ণ ঘোষণা। টীম অসম নিৰ্বাচনৰ বাবে সাজু বুলি মন্তব্য কৰে আৰোৰাই। 2021 নিৰ্বাচনত প্ৰাৰ্থী আৰু ভোটাৰৰ বাবে কি কি নিয়ম প্ৰযোজ্য হ'ব জনালে মুখ্য নিৰ্বাচন আয়ুক্তই। আগন্তুক নিৰ্বাচন সুকলমে পাৰ হ'ব পৰাকৈ আৰক্ষীৰ বিভিন্ন উচ্চ পৰ্যায়ৰ বিষয়ৰ লগতো আলোচনাত মিলিত হৈছিল নিৰ্বাচন আয়োগৰ দলটো। 2021 নিৰ্বাচনত প্ৰাৰ্থী আৰু ভোটাৰলৈ কি কি নিয়ম? ৰাজ্যৰ নিৰ্বাচন এইবাৰ EVMৰ জৰিয়তে অনুষ্ঠিত হ'ব। ভূমি মহলাত স্থাপন কৰা হ'ব প্ৰতিটো ভোট কেন্দ্ৰ। কোভিড প্ৰটকলৰ মাজেৰে অনুষ্ঠিত হ'ব নিৰ্বাচন। প্ৰাৰ্থীসহ 5 নিৰ্বাচনী প্ৰচাৰত ঘৰে ঘৰে যাব পাৰিব। 1000 ভোটাৰ থকা ভোট কেন্দ্ৰৰ ওচৰতে স্থাপন কৰা হ'ব নতুন ভোট কেন্দ্ৰ। নিৰ্বাচনী আচৰণ বিধি বলবৎ কৰাৰ ক্ষেত্ৰত কঠোৰ হ'ব আয়োগ। পৰীক্ষাৰ সূচীসমূহ পৰীক্ষা কৰিহে নিৰ্বাচনৰ দিন নিৰ্ধাৰণ কৰা হ'ব। ভোটদানৰ সময় পূৰ্বতকৈ 1 বাঢ়িব। NRCত নাম নাথাকিলেও যদিহে ভোটাৰ তালিকাত নাম থাকে তেন্তে ভোটদান সুবিধা পাব। অনলাইনৰ পদ্ধতিৰে সংগ্ৰহ কৰিব পাৰিব মনোনয়ন পত্ৰ। ৰোড শ্ব'ৰ ক্ষেত্ৰত নাথাকিব বা কোনো বাধা। নিৰ্বাচনী ব্যয় নিৰীক্ষণৰ বাবে নিয়োগ কৰা হ'ব পৰ্যবেক্ষক। ছ'চিয়েল মিডিয়াৰ ওপৰত ৰখা হ'ব কঠোৰ নিৰীক্ষণ। ৰাজনৈতিক দলসমূহৰ ওজৰ আপত্তি বিবেচনা কৰা হ'ব। ভোটকেন্দ্ৰত বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা থাকিব। দিল্লীত সিদ্ধান্তৰে নিৰ্বাচনী ফাইনেল দিন ঘোষণা কৰা হ'ব। গ্ৰাম্যাঞ্চলৰ ভোটগ্ৰহণ কেন্দ্ৰসমূহ সুৰক্ষা প্ৰদান কৰাৰ ক্ষেত্ৰত গুৰুত্ব দিয়া হ'ব। ৰিপুণ বৰা মানে প্ৰকাণ্ড শূন্য। তেওঁৰ ৰাজনৈতিক জীৱনটো ক্লজিং লাইনলৈ আহিছে বিজেপি বিধায়কৰ এই মন্তব্য। ৰাজ্যত সলনি হৈছে ৰাজনৈতিক বতাহ। আগন্তুক নিৰ্বাচনৰ বাবে সাজু হৈছে ৰাজনৈতিক দলসমূহ। শেহতীয়াকৈ বিজেপি বিধায়ক কংগ্ৰেছৰ মিত্ৰজোঁট সন্দৰ্ভত বিজেপি বিধায়ক উৎপল বৰা কয়, কংগ্ৰেছ আৰু AODFৰ নিৰ্বাচনী মিত্ৰতা সম্পূৰ্ণ হ'ল। অসমে খিলঞ্জীয়া ভোটেৰে কংগ্ৰেছ জিকিব নোৱাৰে, বাংলাদেশীৰ ভোট লাগিবই। AODFৰ পিঠিত উঠি কংগ্ৰেছে শাসনৰ গাদী দখল আশা কৰিছে। আনকি AODFৰ লগত মিত্ৰতা নাথাকিলে ৰিপুণ বৰা নিজৰ বিধায়ক হোৱাৰ আশাই পূৰ্ণ নহ'ব। সেইবাবে ৰিপুণ বৰাই মিত্ৰতাৰ ক্ষেত্ৰত বেছি আগভাগ লৈছে। গহপুৰত ৰিপুণ বৰা পৰাজয় নিশ্চিত দেখি সংখ্যালঘু ভোটাৰ সৰ্বাধিক সমষ্টিৰ পৰা নিৰ্বাচন অৱতীৰ্ণ হ'ব। ৰিপুণ বৰা মানে প্ৰকাণ্ড শূন্য। ৰিপুণ বৰাৰ ৰাজনৈতিক জীৱনটো ক্লজিং লাইনলৈ আহিছে। গহপুৰ গলচেপাত অসম দৰ্শন আঁচনিৰ জৰিয়তে সূৰ্য মন্দিৰ গৃহ আধাৰশিলা স্থাপন কৰিবলগীয়া সাংবাদিকৰ আগত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা সমালোচনা থকা সৰকা কৰে গহপুৰৰ বিজেপিৰ বিধায়ক উৎপল বৰাই। শ্ৰমিকৰ প্ৰতিবাদত কপিল GMCৰ কাৰ্যালয়। ন্যায়ালয়ৰ নিৰ্দেশৰ পাছত পৌৰ নিগমে আদায় নিদিলে অস্থায়ী কৰ্মচাৰীৰ প্ৰাপ্য। গুৱাহাটী পৌৰ নিগমৰ হেমাহীৰ বাবে আজিও প্ৰাপ্যৰ পৰা বঞ্চিত হৈছে একাংশ অস্থায়ী শ্ৰমিক কৰ্মচাৰী। নিজৰ জীৱনক তুচ্ছ কৰি বিভিন্ন সময়ত সেৱা আগবঢ়াই অহা শ্ৰমিক কৰ্মচাৰীসকলক প্ৰাপ্য আদায় দিয়াৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ে পৌৰ নিগমক ইতিপূৰ্বে নিৰ্দেশ দিছে, যদিও
ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতে পৌৰ নিগমৰ কৰ্তৃপক্ষ শ্ৰমিক কৰ্মচাৰীক প্ৰাপ্য আদায় নিদিয়াৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে। সেয়েহে প্ৰাপ্য বিচাৰি আজি গুৱাহাটী পৌৰ নিগম কাৰ্যালয় চৌহদৰ সহস্ৰাধিক কৰ্মচাৰীয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। গুৱাহাটী মিউনিচিপাল কৰ্মী সংঘৰ উদ্যোগত গ্ৰহণ কৰা এই প্ৰতিবাদ কাৰ্যসূচীৰ সহস্ৰাধিক শ্ৰমিকে অংশগ্ৰহণ কৰি বিভিন্ন শ্লোগান আকাশ বতাহে কঁপাই তোলে। বিশেষকৈ গুৱাহাটী পৌৰ নিগমত 10 বছৰতকৈ অধিককাল কৰ্মৰত শ্ৰমিকসকলৰ চাকৰি নিয়মে কৰাৰ লগতে 10 বছৰ তলৰ কৰ্মচাৰীসকল সমান কামৰ বাবে সমান মজুৰি আদায় দিয়াৰ দাবীত প্ৰতিবাদ সকলীসকলে এই কাৰ্যসূচী ৰূপায়ণ কৰা বুলি শ্ৰমিক নেতা দিননাথ বাজপৰে জানিবলৈ দিছে। বাজপৰে কয় যে যদিহে পৌৰ নিগমে শ্ৰমিকসকলৰ দাবী পূৰণ নকৰে তেনেহ'লে অহা 23 জানুৱাৰীত এদিনীয়া ধৰ্মঘট কাৰ্যসূচী গ্ৰহণ কৰা হ'ব। ইয়াৰ পাছতে বিভাগীয় কৰ্তৃপক্ষই বিহিত ব্যৱস্থা গ্ৰহণ নকৰিলে 24 জানুৱাৰীৰ পৰা অনিৰ্দিষ্টকালে ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব বুলি তেওঁ হুংকাৰ দিয়ে। শ্ৰমিকসকলৰ দাবীকেইটা হৈছে 2014 চনৰ পৰিষদৰ সাধাৰণ সভাৰ সিদ্ধান্ত অনুযায়ী 939 জন অস্থায়ী শ্ৰমিক কৰ্মচাৰী চাকৰি নিয়মীকৰণ কৰা আৰু ঠিকাভিত্তিক শ্ৰমিক কৰ্মচাৰীক সমহাৰত বেতন আদায় দিয়া, অৱসৰপ্ৰাপ্ত আৰু মৃত কৰ্মচাৰী পৰিয়ালক পেঞ্চন আদায় দিয়া, মহানগৰীৰ বিভিন্ন অঞ্চলত বাস কৰা শ্ৰমিকসকলক খোৱা পানী যোগান ধৰা আৰু বিজুলী বাতিৰ ব্যৱস্থা কৰা, EPF আৰু GPFৰ ধন তৎকালে একাউণ্টত জমা দিয়া, ষ্টাফিং পেটাৰ্ণ আখোৱা দূৰ কৰি পদোন্নতিৰ ব্যৱস্থা কৰা আৰু পৌৰকৰ্মীক পেঞ্চনৰ ধন ৰাজ্য চৰকাৰে অনুদান হিচাপে দিয়া।